So hey dosto, welcome back again to my YouTube channel. So আজি আমি আনবক্সিং কৰিব গৈ আছো এটা স্পেশাল বস্তু। সো বলক ভিডিওটো স্টার্ট কৰো। So guys, 1 week of ভিডিও হয় নাছিলে, সো বেয়া নাপাব। সো বলক ভিডিওটো স্টার্ট। So guys, আজি আমি আনবক্সিং কৰিব গৈ আছো ZEBRONICS ফালৰ পৰা অহা এখন কুলিং পেড। সো বলক ভিডিওটো স্টার্ট কৰো। সো গাইস, এইটোৱে হৈছে বক্স পেকেজিং। আপোনালোকে চাব পায় ZEBRONICS ব্র্যান্ডিং আছে। এইটো মডেল নাম্বাৰ হয় ZEB-NC9000 তো ল্যাপটপ কুলিং পেড। আৰু ইয়াত আপোনালোকে RGB লাইট পাই যাব আৰু LCD পাই যাব, আৰু আপোনালোকে ইয়াত কন্ট্ৰোলছ কৰিব পাৰিব, লাইটও কন্ট্ৰোলছ কৰিব পাৰিব আৰু ফেনৰ স্পীডো কন্ট্ৰোল কৰিব পাৰিব। আৰু USB পাৱাৰ্ড হয়, আৰু ইয়াত দুখন ফেন আছে আপোনালোকে দেখিছে। আৰু ইয়াত বহুতখিনি ফিচাৰ্ছ লাইট ৱেইট হয়। সো আমি চাব পাৰে। সো মই এইটো এমাজনৰ অৰ্ডাৰ দিছিলোঁ। সো আপোনালোকে লিংক ডিছক্ৰিপশ্যনত পাই যাব। মই এইটো গ্ৰেট ইণ্ডিয়ান চেলৰ অৰ্ডাৰ কৰিছিলোঁ, আপোনালোকে এতিয়া অৰ্ডাৰ কৰিব পাৰে। সো ইয়াত প্ৰাইচ মেনশ্যন আছে, আপোনালোকে চাব পাৰে 3499। সো আপোনালোকে 1299 প্ৰাইচ ৰেঞ্জত পাই যাব। সো বলক ফটাফট से इसका अनबॉक्सिंग करते हैं। सो गाइस, আমি বক্সটো ওপেন কৰিলো। সো এখন হৈছে মেইন কুলিং পেড। সো চাব পাৰে। সো এখনে হৈছে মেইন কুলিং পেড। মই এখন সাইডত থৈ লৈছো। সো এইটো এটা USB টু USB টাইপ A কেবল পাম, যোনটো ব্ৰেডেড কেবল হয়। সো ইয়াৰ লেংথটো ইমান দীঘল নহয়, সো কাম চলি যায় আৰু। সো এতিয়া আমি এইখিনি বক্স সাইডত। সো গাইস, এইখনে হৈছে মেইন কুলিং পেড। সো চাব পাৰে ইয়াত আপোনালোকৰ এখন LCD ডিসপ্লে আছে। সো এইটো আপোনাৰ লাইট কন্ট্ৰোল বটন, আৰু এইটো আপোনালোকৰ ফেনৰ ভলিউম প্লাস ভলিউম মাইনাস মানে স্পীড কন্ট্ৰোল হয়, আৰু এইটো পাৱাৰ অন অফ বটন। সো ইয়াত দুখন ফেন আছে। সো ইয়াত আপোনালোকে সাইডত চাব পাৰে RGB লাইট। সো আমি বেক সাইডতো চাই লওঁ। সো গাইস, বেক সাইড চাব পাৰে, আৰু ইয়াত এডজাষ্টমেণ্টবোৰ আছে, যোনবোৰ আমি লক কৰি ষ্টেণ্ড কৰিব পাৰোঁ লেপটপক। সো গাইস দেখিছে, সো দুইফালে আছে। সো ইয়াত ZEBRONICS ব্ৰেণ্ডিং আছে। এইটো DC 5V 800 mAh লয়। সো দেখিছে। সো আৰু ইয়াৰ বেক সাইডত দুটা USB পোর্ট আছে। সো আপোনালোকে ল্যাপটপৰ পৰা যদি কানেক্ট কৰে, সো এটা USB পোর্ট আপোনালোকৰ ল্যাপটপত ইউজ হৈ যাব। সেইকাৰণে ইয়াত আপোনালোকে পেন ড্ৰাইভ, ওয়্যাৰলেস মাউস যিকোনো বস্তু এটাচ কৰিব পাৰে। সো এইটো এটা ভাল কথা হয়। সো ইয়াত আপোনালোকে ল্যাপটপটো ষ্টেণ্ড কৰিবলৈ বেক সাইডৰ এটা মাউন্ট পাব। সো এইটো আপোনালোকে এৰাব লাগিব, তাৰপিছত আমি এইটো ফ্ৰণ্টত লগাব লাগিব। সো গাইস, সৰি ভিডিওটো অলপ হিলি গ'ল। সো গাইস, এইটো আমি এতিয়া ফিট কৰোঁ। সো গাইস দেখিছে, ফিট হৈ গ'ল। সো এতিয়া আমি USB ইনচাৰ্টটো কৰি দিম। সো এতিয়া মই আপোনালোকে চাৰ্জাৰ দিও ৰান কৰিব পাৰে, বা লেপটপ দি, বা পাৱাৰ বেংক দি। মই এতিয়া পাৱাৰ বেংক দি আপোনালোকক টেষ্ট কৰি দেখাই দিছোঁ। সো 1 2 3 গো। সো গাইস দেখিছে কিমান ধুনীয়া হয়, আৰু হাৱাও দি আছে। সো ইয়াত আপোনালোকে LCD খন চাব পাৰে। আমি ফেনৰ হাৱা 6 লৈকে যাব। সো আৰু আমি যদি কমাও তেতিয়া 1 লৈকে যাব। সো ইয়াৰ আপোনালোকে সাউন্ড শুনিছে, নাকে বৰাবৰে হয়। সো একো আমি সাউন্ড অহাই নাই। যেতিয়া আমি 6 নম্বৰত কৰি দিওঁ তেতিয়া অলপ চলপ সাউন্ড আহে। তো সাইলেন্ট, ফুল্লি সাইলেন্ট অপাৰেশন হয়। সো এইটো পাৱাৰ অন অফ বটন। সো আপোনালোকে দেখিছে লাইট জ্বলি আছে, খালি ফেন বন্ধ হৈ গ'ল। সো আমি এতিয়া ফেনটো অন কৰিছোঁ। আপোনালোকে লাইটটো অফ কৰিব পাৰে। এই লাইটৰ বটনটোত লং প্ৰেছ কৰিব লাগিব। সো দেখিছে এতিয়া ফেন চলি আছে, লাইট বন্ধ হ'ল। আকৌ আমি লং প্ৰেছ যদি কৰি দিওঁ তেতিয়া আপোনাৰ দেখিছে অন হৈ গ'ল। আৰু ইয়াত ডিফাৰেণ্ট মোডছ আছে, কালাৰ। সো আমি চেক কৰিম। সো গাইস দেখিছে, সো গাইস ইয়াত চিনেমেটিক লুক এটা আহিব। সো ভিডিওটো চাই থাকিব লাষ্টলৈকে। সো গাইস দেখিছে ইয়াত ডিফাৰেণ্ট মোড আছে, যোনটো আপোনালোকৰ বহুত ভাল হয়। সো দেখিছে সাইডতো আছে দুইফালে। সো গাইস আৰু এটা মোড আছে। সো দেখিছে ইয়াত আপোনালোকে 10টা ডিফাৰেণ্ট মোডছ পাই যাব। সো দেখিছে, সো গাইস এইটো দেখিছে মাল্টি কালাৰ। সো
গাইছ এইটোৱে লাষ্ট মোড আছিলে, এইটো ফাৰ্ষ্ট মোড। সো গাইছ ইয়াৰ আমি ল্যাপটপটো থৈ চাওঁ কেনেকুৱা লাগে, কি লুক আহে। সো সিনেমেটিক ভিডিওটো চাই লওক। এইটো ইয়াৰ সবতকৈ সৰু হাইট হয়। সো দেখিছে, সো ল্যাপটপটো ধুনীয়াকৈ ষ্টেণ্ড কৰি দিছে। সো গাইছ এইকেইটা ইয়াৰ মাউণ্ট কেইটা, সো ল্যাপটপটো পৰিব নিদিয়ে। সো এতিয়া আমি ফেনৰ হাৱাটো বহাই দিছোঁ। তো এতিয়া আমি 6 নম্বৰত থৈছোঁ। সো গাইছ এইটো হৈছে ইয়াৰ সবতকৈ ডাঙৰ হাইট। সো দেখিছে, সো ল্যাপটপটোক ধুনীয়াকৈ ষ্টেণ্ড কৰি দিছে। সো আপোনালোকে এখন বাই কৰিব পাৰে। সো এমাজনত পাই যাব ইজিলি। সো গাইছ এই কুলিং পেডখনৰ বাইং লিংক আপোনালোকে ডিছক্ৰিপশ্যনত পাই যাব। সো দেখিছে কিমান ধুনীয়াকৈ ল্যাপটপটো ষ্টেণ্ড কৰিছে, আৰু RGB লাইটছখিনিতো ক'বই নালাগে কিমান ভাল লাগিছে। সো গাইছ thanks for watching and keep watching my videos. So our latest videos আহি আছে। So stay tuned. So আজিলৈ মানে bye bye and take care.